Hey guys, welcome back to my channel. तो আপোনালোকে তো বাটাৰ পনীৰ খাই পাইছে কিন্তু যোনবোৰে বাটাৰ পনীৰ খাই ভাল নাপায় হিহঁতৰ কাৰণে মই এটা ৰেচিপি ভিডিঅ' লৈ আহিছো এই ৰেচিপিটোৰ নাম হৈছে ঘি পনীৰ বহুতে হেলদি ৰেচিপি হয় তো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফলো কৰিব পাৰে মোৰ ইনষ্টাৰ লিংকটো সকলো ভিডিঅ'ৰ ডেসক্ৰিপচনত দিয়া থাকে আৰু এই ভিডিঅ'টো নিজৰ ফ্ৰেণ্ডছ আৰু ফ্যামিলিৰ লগত শ্বেয়াৰ কৰিব নাপাহৰিব সো বলক তে ভিডিঅ'টো ষ্টাৰ্ট কৰো তো ইয়াতে মই বিলাহী পিয়াজ আৰু পনীৰ লৈ লৈছো বহুত মিনিমাম আইটেম দিয়ে মই এই বস্তুটো বনাম আপোনালোকে নিজৰ পৰিমাণ হিচাপে কম বেছ কৰিব পাৰে লগতে মই এটা কেৰাহী গৰম হ'ব দিছো কেৰাহীটো যেতিয়া গৰম হ'ব মই ইয়াতে 1 কাপ পানী গৰম হ'বলৈ দিম পানীখিনি যেতিয়া গৰম হ'ব ইয়াতে মই পিয়াজখিনি আৰু বিলাহীখিনি অলপ সফট হ'বলৈ এই পানীখিনিত বইল হ'বলৈ থৈ দিম তো এইখিনি এতিয়া সফট হৈ গৈছে মই এতিয়া এটা মিক্সিং জাৰত ট্ৰান্সফাৰ কৰি এটা ভাল পেষ্ট বনাই লম এতিয়া আকৌ সেই কেৰাহীটো অকনমান গৰম হ'বলৈ দিছো কেৰাহীটো যেতিয়া গৰম হ'ব মই ইয়াতে অকনমান তেল আৰু অকনমান ঘি দিম ঘিটো অকনমান আপোনালোকে বেছিকে দিব কাৰণ এটো ঘি পনীৰ হয় তো ইখিনি আপোনালোকে যেতিয়া দিব তেতিয়া পুৰা গেছৰ ফ্লেমটো লো কৰি দিব আৰু তেলটো বেছি গৰম হ'ব নালাগে তেতিয়া মই ইয়াতে 1 চামুচ ৰেড চিলি পাউডাৰ দিছো আৰু অকনমান নামত হালধি পাউডাৰ দিছো আৰু লগালগ মই পেষ্টখিনি ইয়াতে দি লৈছো আৰু ভালদৰে ভাজি থাকি এতিয়া গেছৰ ফ্লেমটো লৈ ৰাখিব নহলে গুটেইখিনি জ্বলি যাব তো আমাৰ মছলাখিনি ভজা হৈ গৈছে তেলখিনি সাইডে সাইডে উলাই আহিছে তো ইয়াতে মই হাফ কাপ গাখীৰ লৈছো আৰু অকনমানকে দি ইখিনি ভাজি লম গাখীৰৰ ঠাইত আপোনালোকে দৈ বা ক্ৰীমো ইউজ কৰিব পাৰে এতিয়া মই অকনমান গুড় দি দিছো গুড়ৰ ঠাইত আপোনালোকে চেনিও দিব পাৰে পনীৰৰ সবজিখিনি অকনমান মিঠা হলে খাই ভাল লাগে আপোনালোকে যদি মিঠাটো ভাল নাপায় তেনেহলে এটো নিদিব পাৰে আকৌ অকনমান গাখীৰ দিছো আকৌ ইখিনি উতলিবৰ কাৰণে গেছত থৈ দিছো যিমানে দেৰিলৈকে আপোনালোকে গ্ৰেভিখিনি ভালদৰে টাইম লৈ বনাব সিমানে আমাৰ পনীৰটো খাবলৈ টেষ্টি হ'ব এতিয়া মই 4টা মান কেঁচা জলকীয়া এনেকে দি দিছো কেঁচা জলকীয়া এনেকে দিলে ভাল এটা গোন্ধ আহে তো গ্ৰেভিখিনি খাবলৈ ভাল হয় আৰু লগতে পনীৰখিনিও দি লম পনীৰখিনিৰ লগত অকনমান ইখিনি লৰাই দিব যাতুব মছলাখিনি পনীৰ লগত ভালদৰে মিলি যায় আৰু 10 মিনিট মই গ্ৰেভিখিনি পনীৰৰ লগত উতলিবৰ কাৰণে থৈ দিম সো গাইস আমাৰ পনীৰখিনি হৈ গল আমি বেছি মছলাও ইউজ কৰা নাই আৰু খুব মিনিমাম আইটেমতে এটো বনাইছো আপোনালোকে বনাই খাব পাৰে বহুতে বেছি টেষ্টি হয় খাবলৈ আৰু যোনে বাটাৰ বেয়া পায় হিহঁতৰ কাৰণেটো এটো বহুতে বেছি ভাল ৰেচিপি হয় সো আজিলে ইমানে থ্যাংক ইউ এভৰিওয়ান